elective subject hisabe dibo pare gotike yat shikshak chatri hokolor karone ei jitu khel dhamali ei khon monchoy di tumaluke agbahi jabo para aru tumaluke bhobishyate tumar tumalukor jibika poto ia pare tumaluke basi lobo para ei khel dhamali tumalukor bibhinna সুবিধা আছে তোমালোকে কি ক'ৰবাত পঢ়িবলৈ যোৱা বা চাকৰি কৰা এই খেলৰ চাৰ্টিফিকেটে তোমালোকে নজনাকৈ বহুত কাম কৰি দিব পাৰে গতিকে তোমালোকে সদায় মনত ৰাখিবা খেল ধেমালি যিহেতু এইটো শৈক্ষিক দিনপঞ্জীৰ এটা এৰাব নোৱাৰা কথা তোমালোকৰ শিক্ষা বিদ্যায়তনিক আৰু সহবিদ্যায়তনিক এই সহবিদ্যায়তনিক অংশটো তোমালোকে অতি আন্তৰিকতাৰে গ্ৰহণ কৰি প্ৰত্যেকেই যাতে ইয়াত তোমালোকে অংশগ্ৰহণ কৰা তাকে আমি সকলোৱে কামনা কৰিছোঁ এইকেইদিন তোমালোকৰ পাঠদান সম্পূৰ্ণ বন্ধ গতিকে এইটো এটা হৈ তোমালোকৰ শৈক্ষিক দিনপঞ্জীৰ অংশ গতিকে তোমালোকে সেইটো মনত ৰাখিবা আৰু তোমালোকৰ এই মঞ্চৰ পৰাই যদি আগবাঢ়ি যোৱা তোমালোকে বিভিন্ন সুবিধা জলপানীকে ধৰি তোমালোকে স্কলাৰশ্বিপ বা কিবা ট্ৰেইনিং প্ৰশিক্ষণ বা তোমালোকে বাহিৰৰ অলিম্পিক বা এছিয়ান গেমছ নেশ্যনেল গেমছ এইবিলাকত অংশগ্ৰহণ কৰিব পাৰা।